আপোনাক খুব ধুনীয়া লাগিছে আজি প্ৰথম কথা অঁ আৰু ইয়ালৈ আহি আজি কেনেকুৱা লাগিল ইয়াতে ভাল লাগিছে আৰু ব্যতিক্ৰমৰ অনুষ্ঠানত অহা মানে আমাৰ ঘৰৰ অনুষ্ঠানতে অহাৰ নিচিনা নিশ্চয় ব্যতিক্ৰমৰ লগত মোৰ সম্পৰ্ক প্ৰায় 20 বছৰীয়া সম্পৰ্ক যেতিয়া মাজু হ'ল ব্যতিক্ৰম মাজু হ'ল তেতিয়াৰ পৰাতো আছোঁয়ে তাৰ আগতে যেতিয়া ব্যতিক্ৰম যেতিয়া মাসিক আলোচনীখন ওলাইছিলে তেতিয়াৰ পৰাই মই এছ'চিয়েটেড হৈ আছোঁ আৰু পিছলৈ যেতিয়া ছ'চিয়েল ডেভেলপমেণ্টৰ বিভিন্ন কাম হাতত ল'লে ব্যতিক্ৰমে তেতিয়াৰ পৰাও যুক্ত হৈ আছোঁ গতিকে আজিৰ এই সন্মান পোৱাটো মই কম ভিতৰতে আকৌ কোৱাৰ ব্যৱস্থা ৰাখিছে মোৰ মানে কথাখিনি ৰহস্যখিনি কম কিন্তু মই ব্যতিক্ৰমৰ ঘৰৰ মানুহ ঘৰৰ মানুহে মোক সন্মান দিছে ছিনিয়ৰক সন্মান দিছে মই বিৰাট ভাল আপোনাৰ এই যে 20 বছৰৰ জাৰ্ণি বুলি ক'লে ব্যতিক্ৰমৰ আপোনাৰ অনুভৱটো কেনেকুৱা অনুভৱ আৰম্ভণিতে ব্যতিক্ৰমটো আমাৰ এই নাহৰৰ পুলিৰ নিচিনাই আছিলে নেচাৰেলি এইটো হ'বই কিন্তু এতিয়া ব্যতিক্ৰমৰ বিস্তাৰ ঘটিছে এটা আন্তৰ্জাতিক বিস্তাৰ ঘটিছে ব্যতিক্ৰম অস্বীকাৰ কৰিব নোৱাৰে আৰু পিণ্টু গুপ্ত আৰু ডক্টৰ সৌমেন ভাৰতীয় যেনেকুৱা যুগলে যেনেকুৱা এই অনুষ্ঠানটোক ধৰি ৰাখিছে এইটো হাইলি কমেণ্ডেবল হাইলি কমেণ্ডেবল হাইলি কমেণ্ডেবল আপুনি লিটাৰেচাৰ জগতত বহুতো নাম বনালে এতিয়ালৈ নাম কঢ়িয়াই আনিছে আমাৰ অসমৰ বাবে তাৰ বাবে অশেষ ধন্যবাদ আৰু কৰি যাওক আপুনি অশেষ ধন্যবাদ তাৰ বাবে আৰু আপুনি কৰি যাওক এনেকৈ অনাগত দিনলৈ থেংক ইউ ছ' মাছ থেংক ইউ